বেলেগ গোন্ধাইছে কিন্তু দেই, পাইছ কত বনাবলে? এইখিনি মাংস নে কি? অরে ব্রয়লার মুগি আনছে, একেবারে পুরা মশলা দি কষি কষি বনাই দিছো। আমার ই কিন্তু বেলেগ আর দেই, আমাকে লগাই মেলি গোটে বিয়াখান পাতি লিয়া। ভাতখিনি হয়ে গলা, এখিনি কি কইম বাও? এটা আমার কাই কয়ে জানিব কি কয়ে? এই কি কইবে লাগে ক? কি কইবে আক? হেই ক, একদম সাকনি খানে ডাঙর হেই সাকনি খানে হেতা খানে নি টুকি টুকি নি পাসিয়া রাখ। হ্যাঁ হয়তো ঠিকে কৈছে। এই কিবা এটা খোৱা ব্যৱস্থা কৰিব লাগিছিলে পায়, আমাৰ ইয়াক ক'ব লাগিব নিউলাক, এনেকুৱা কাম কৰাইছে আমাক, আমাকো নাই দিয়া একো। মৰতি পাহৰিলি এইযোৰ কাপোৰ হেৰিয়াত পিন্ধি যোৱা নাই জানো মই, এই অকণি ভায়েক বিয়াটোত যেতিয়া হৈছে তেতিয়া পিন্ধা আকৌ সেইযোৰে কাপোৰ একেযোৰে হেও। জানো পে কালি সেই তামোল চামোল কাটিবলৈ মাৰিবলৈ আহিছিলোঁ যে, তেতিয়া আকৌ সোধো তাক কৈছে বোলে মানুহ বোলে মাতিছোঁ নহয় বোলে, আহিব আহিব লাহে দিয়ে আহিব আহিব, মাতি দিছে গোটেই গাঁওখনকে মাতিছে। মান মানে হেৰি একদম লেহেম নহয়, একদম আচৰিত আৰু মই আৰু একদম কৈছো নহয়, তেজ কাটিকেইজনী একদম ওলাওঁতে মুঠতে মই কৈছো অকণমান ইফালে ইফালে চকু দিয়ে মানুহ আহিছে বোলো মাথা লগা, হে ধুন পেছে নাই ৰাহেও, একদম বিয়া হ'ব লগা জনীতো হ'ব লগা জনীয়ে, হে ডাঙৰজনী আমাৰ হেৰি মণিকা জোঁৱাইটো অলপ ধৰ কৈছো নহয়, একদম মানে কৈছো নহয় মই বোলো পিছফালে চাচোন খোৱা বোৱা বোলো ব্যৱস্থাবোৰ কৰি আছে, হে কিবা কিবি লাগিব পাই বোলো, নাই হেও জোঁৱাইটো মোবাইলটো টিপিয়া কিনো কৰি আছে ক'ব নোৱাৰ, তহঁতি যে আহিলি মই ইমান ভাল পাইছোঁ কলিবাইদেউ আহিলে মোক একদম কৈছো নহয়, একদম মাত খাই লগাবলৈ পোৱা নাই নহয় গোটেই এখন চাব লাগে, মতা জানেই নহয় আৰু কোনো কামৰ নহয় নহয় এইবোৰ মানুহ, মই নকৰিলে একোৱেই নহয় আৰু। আহিবি আৰু তহঁতি গোটেইখিনি বোলো মই বোলো একেবাৰে ইয়াৰ পৰা
খুল দিয়ে পাই আজিলে আহিছো বা এতিয়া আমাৰ ভিডিঅ'বোৰ চাই ভাল পাইছো যদি ছাবস্ক্রাইব কৰিব লাইক কৰিব দেই।